পাইপ চ এক্সাম হল বসিবা এইটাই আপোনালোক লাষ্ট চান্স এই প্ৰোচেছ দেখি নি আপোনাৰ যদি এই প্ৰোচেছ ঠিক থাকে দেন আপোনাৰ এলজিবল আপোন আডমিট কাৰ্ড পাৰিব এক্সাম্ৰ বি পাৰিব যদি আপোনালোকৰ এই কিছু ভুল ৰ'ব ত' আপোনাৰ আগুকু বঢ়ি পাৰিব নাই তোপাই কৈৰ ভিডিঅ'টো টিকে দেখি নিজ মিনিট সাত মিনিট দেখি নি আপোনাৰ নিশ্চিন্ত ভালসে বুজি পাৰিব ঠিক আছে তো দেখু আপোনাক ক' কৰিব পাৰিব আপোনাক ডিটেইলছ কয়ি তিডিয়ে দেখোন যদি ভিডিঅ'টি ভাল লাগে আপোনাৰ সাংস্কৃতিক সমস্ত সৈতে নিশ্চিন্ত চেয়াৰ কৰোঁ সমস্যা

দেন এই ক' কৰিবি ন লগ ইন উপেৰে ক্লিক কৰো তো লগন উপ ক্লিক কলা আপোনাক এইভ এইভি ইণ্টৰফেছি আছিল যাব যি আপোনাৰ যি ৰ ইউজৰ নেম আউ আপোনাৰ পাছৱাৰ্ড ঠিক আছে আপোনাৰ ইউজৰ নেম এুজৰ নেম হ' বা আপোনাৰ ৰেজিষ্ট্ৰেচন নম্বৰ হ'ব বা আপোনাৰ মোবাইল নম্বৰ হ'ল এইবে দে আপোনাৰ পাছৱৰ্ড টি দেন তাৰপৰা এই কাপচা টি যি তই এই কাপচা টু এই এণ্ট্ৰি কৰি লগ ইন কৰিব লগ ইন কৰি মই এইবাবে আপোনাক দেখাই দিয়ে দেখু থাকোঁ লগ ইন কলপেৰে আপোনালোকৰ দেখোন কিছু এই ভৰি ইণ্টাৰফেচে আছিল যোন আপোনাৰ থট' থিটেইলছ আপোনালোকৰ থাকিব আপোনাক মোষ্টলি কণ দেখিব দৰকাৰ পঁচিছ পূৰ্ব পঁচিছ অক্টোবৰ বা আজি ৰাতি বাৰটা পূৰ্বুৰু এইবুক দেখি নি আপোনালোকৰ আেট অপচন মেবি আছু নহয় ডিলেট বিবে সেনে আছে কৰি পাৰিব নাই তো সেই আও ডিলেট বি ঠিক আছে কাৰণ তাৰ ডেট দে जो डेट देता जोटा कि आपल आउ थे अप्लाई करें रिरेजिस्ट्रेसन करें डेट थी तेईस ते जाए অ'কে তেইছ অক্টোবৰ যায় কিন্তু আপোনাক পঁচিছ অক্টোবৰ ভিতৰত ৰিভাইজ আমি পাৰিব ঠিক আছে তো আপোনাক আপোনাৰ এডিট বা সৰিিলেট কৰো কাৰণ আপোনাৰ আপ্লাই কৰি পাৰিব নাই কিন্তু আপোনাৰ এডিট কৰি পাৰিব বা ৰিভাইজ কৰি পাৰিব ঠিক আছে মই আপোনাক দেখাই দিয়ে প্ৰথমে মনে ৰখন্তু আপোনাৰ যুঁজিন কলে তাৰপৰা আপোনৰ প্ৰ'ফাইল আছিল এইটি আপোনাৰ দেখিব যেতিয়া সবু সবু গ্ৰীন হৈ থাকিব ৰেজিষ্ট্ৰেচন ডিটেইলছ গ্ৰীণৰে ঠিক মৰা হৈ প্ৰিভিউ ৰেজিষ্ট্ৰেছ গ্ৰীণৰে ঠিক মৰাই ডকুমেণ্ট ডিটেলছ গ্ৰীণৰে ঠিক মৰাহ পৰচনা ডিটেইলছ গ্ৰীন্ৰে ঠিক মৰাহ্ৰেছ ডিটেলছ গ্ৰীন্ৰে ঠিক মৰা হৈ থাকিব কোৱাফিকেশ্যন ডিটেলছ অপলোড ডকুমেণ্ট ডিটেলছ চেফ ডিক্লেৰেশ্যন আছেপ্ট অণ্ডৰটেকিং আণ্ড ছব্মিট আপ্লিকেশ্যন এই সবু যেমি মনে ৰখি গ্ৰীন্ৰ ঠিক মৰাহ'লে তোমাৰ আডমিট কাৰ্ড আচিব নাই ঠিক আছে প্রোবলেম হয়ে যাবি সমস্ত ন নদেখিক পাঁচ মিনিট ন নদেকি ফিউচরে হইরা হচ্ছে তো সেই কই রাখুছি যেমন এ ভুল জমা বি দিব নোটে বি যদি ক্রস না সে ক্রস কাইকি ঠিক করানু ওকে তো বুঝি হল সবু যেমি আপনার গ্রিনে থাকে তাপরে এটি দেখুন এইটি তা তুমি লেখা হইব আপ্লিকেসন টাটস দ্যাট ইজ এইটা জেমতে আপনার লেখা হইত ঠিক সবমিটেড যেমন লেখা হইত যদি সবমিটেড লেখা হইনি বা এটি কোটি তাহলে আপনার সেই ডকুমেন্টস দেওয়া পড়ব তাহলে যাই আপনার সবমিট করে পারিবেন ঠিক আছে বহু পিলা মানে না রেজিস্ট্রেসন করে নিয়ে কিন্তু আপ্লাই করেন ঠিক আছে আপ্লাই মানে সবমিট করে নথাতে সেই সবমিটেড যদি এটি আপনার নদৌছি বা সবমিট হয়ে না আপনার এটি গ্রীন রে দেখ তাহলে তাহলে আপনার সবমিট করে নিজ রাত্রী ভিতরে ঠিক আছে তো ভাবুই নিশ্চিত পারলে তো যে দেখুম ভিডিও সমস্ত গোটে কাম করুন সমস্ত নিজে নিজে চেক করত মোবাইল ডাইরেক্ট লগ ইন করুন এইসব কু দেখুন বা সরিলা মোবাইল কে কাটি দু বুঝিপার্লে আপনি হাত নাই। যদি ভুল অ তাহলে আপন মানে যা বি এডিট করবে ঠিক আছে দেন আউ গোট কথা যদি আপনার কিছু ভুল ওকে যদি কিছি ভুল অনে আপনার ডিলিট করবে কিন্তু রিভাইজ আপ রিসমিট করে পেবে ঠিক আছে দে আপনার যদি কিছু ভুল অটা আপনার করে পারে এবারবি এ অপশন অকে আপ কথা কইরখুছি আপনার ভাবুবে আমি মনে করিচু সে আপ্লা কু আমি ঠিক অঁ বুলি বা সেই আপ্লাই টি কণ হৈ বুলি ক'মৰ এগ একজামিনেচন চেণ্টাৰ পিছি বা ক'ৰ কাষ্ট আমি দেছোঁ কি কণ কৰিছোঁ সেইবোৰ ডিটেইলছ আমি কেমি পাৰিব বা সেই প্ৰিণ্ট আপোনাৰ কেমি পাই যদি আপোনাৰ প্ৰিণ্ট কৰিছিল ভাল কথা যদি প্ৰিণ্ট কৰি নাহি মই আপোনালোক দেখাই দিয়ে আপোনাৰ এইটো ডাউনলোড কৰি পাৰিব আৰু এই যাওঁ থইা হি আপোনাৰ ফাইনাল আৰু আপোনাৰ এই যা আগু বঢ়িব ঠিক আছে আপোনাক মই প্ৰথমে দেখাই দিয়ে এইখিনি বাঁপ পটে আপোনালোকৰ থাকিব আপ্লিকেশ্যন মেনু ঠিক আছে এই যি সব অপচন অঁ তাৰ ভিতৰত আপ্লিকেশ্যন মেনুকু যিবে আপ্লিকেশ্যন মেনু গ'লপৰা মই আপোনাক দেখাই দিয়ে আপ্লিকেশ্যন মেনু গল আপোনাক কিছু এই ভৰি ইণ্টাৰফেচ শ' কৰিব যোন দেখোন আপোনাক থপশন বহুত গুড়ি থপাৰ অঁ কণ দেখোন দুইটা অপশন অ'কে ৰেজ্ৰেচন ৰেজিষ্ট্ৰেচন ফৰ্ম প্ৰিণ্ট আছে আপ্লিকেশ্যন ফৰ্ম প্ৰিণ্ট ৰেজ্ৰেছন মানে আপোনাৰ ক'ৰ ক'ত একজাম দেটেলছ থপ্লিকেশ্যন ফৰ্ম মানে যি আপ্লাই কৰিছিল তাৰ ডিটেলছ থাকিব আপোনাক আগ দেখি দেজ্ৰেছন ফৰ্ম প্ৰিণ্ট ঠিক আছে ত্ৰেছন ফৰ্ম প্ৰিণ্ট আপোনাৰ কেমি বাৰ কৰকে ন ৰেজিষ্ট্ৰেচন ফৰ্ম প্ৰিণ্ট উপে আপোনাক এই ক্লিক কৰিবাৰ অতি ক্লিক কলপেৰে আপোনাক এইভাল ইণ্টৰফেছি আছিল যদি আপোনাক চিলেক্ট পোষ্ট অপচন আচিব তই চিলেক্ট অপচন উপে আপোনাৰ ক্লিক কৰিব ক্লিক কলপেৰে আপোনাৰ যেতিয়ালৈ চিলেক্ট অপচন উপে ক্লিক কৰোঁ আপোনাক এই ভৰি ইণ্টাৰফেচ গোটেই আছিল যি আপোনাক মল্টিপৰপজ হেল্থ ৱাৰক ফিমেল যোন আপোনাৰ দি থাকিব এইটো আপোনাক ক্লিক কৰাৰ অঁ ক্লিক কলা আপোনাৰ এই জেনেৰেট ৰিপৰ্ট উপ ক্লিক কৰো বুজি ত' জেনেৰেট ৰিপৰ্টি ক্লিক কলপেৰে আপোনাৰ সেই পি ডি এফ টি ডাউনলোড হৈ যাব যোন পি ডি এফ টি আপোনাৰ ৰেজিষ্ট্ৰেচন ফৰ্ম যা কি আপনার যা আপনার কোটি এগজাম দেবে কিনে আপনার ব্লাকমোহল কেউটিপা নাম বাপাঙ্ক না কোণ মা নাম কবু ডিটেলস এজ যা বি রহলা সবু ডিটেলস থ ঠিক আছে আউ গোটা আপনার কই রকুছি এটা তো রহলা আপনার রেজিস্ট্রেশন ফর্ম প্রিট আও গোট রা আপ্লিকেসন ফম প্রিট আপ্লিকেচন ফৰ্ম প্ৰিণ্ট মানে আপোনালোকৰ যি ৰ ক' ইয়ৰৰে পাছ আউট যা সব টেন্থ প্লছ টু এন এম এই সবু ক' ই আউট বা যা আপোনাৰ পৰ্চনাল ডিটেইলছ আপোনাৰ আড্ৰেছ ডিটেইলছ এই সবু দিছি আপ্লাই কলবেলি এই সবু এতিয়া আপোনাৰ প্ৰিণ্ট পাইপাৰিব বা যদি যি মানে পি ডি এফ নাই তাকে এমি পাৰিব কাৰণ যেতিয়া আপোনাৰ কিছু এডিট ফেডিট কৰি মঠি যাই ঠিক আছে ত' আপ্লিকেশ্যন ফৰ্ম প্ৰিণ্ট আপোনাক দেখোন এইট ক্লিক কৰবে এইট ক্লিক কলা আপ্লিকেশ্যন ফৰ্ম প্ৰিণ্ট তাৰপৰা আপোনাক এই ক্লিক কৰাৰ অ ঠিক আপ্লিকেশ্যন ফৰ্ম প্ৰিণ্ট মাৰিলে আপোনাক সেই চিলেক্ট পোষ্ট উপ ক্লিক কৰো চিলেক্ট পোষ্ট উপ ক্লিক কলপেৰে আপোনাক এই ৰা মল্টিপৰপজ হেল্থ ৱৰ্ক ফিমেল এই যে আইডিটা দিয়েছে আর্ উপরে হি ক্লিক করবে আর্ উপরে ক্লিক কলাপরে আপনার আসি যেট রিপোর্ট ওকে জেনেট রিপোর্ট উপরে ক্লিক করবে তাপরে বিপনুকু সেই যে পি ডাউনলোড হয়ে যাব যা কি আপনার মানে সব দিয়েছেন এডিট কলাপরে হো যেবি এডিট করছেন সে তার অপডেট দেখি সেই অপডেট সবু এটি অপডেট হয়ে যাই এই ঠিক আছে

ये सब डिटेल्स को आपलि जल्दी जल्दी देखते भिडियो पाइबा मात्र मान सहित निश्चिंत बहुत परिमाण सेयार करूँ कारण समस्ते आवेर रहीबे समस्ते निश्चिंत जानपर आ सबकि भूल थाएंता निश्चिंत ठीक करेंगे तो भावुजी आपचिंद भिडी भल लगे जो भिड्डी भल लगी आप सब ग्रुप को से करो आश्चिंत भिड़ो गोटे लाइक आ गए भाल्यूल कमेंट कर जाती अपडेट नेक्स्ट देखा गोटे इंटरेस्ट अपडेट भिड सहित आजपा रही जय जगन्नाथ